সকলো ভালে আছে আৰু মই মানে হেপলেট চয়নাটি দিলৈ আপোনালোকক স্বাগতম মৰ্ণিং পাকঘৰ কৰিছোঁ বনাইছোঁ ভাত ভাজি আৰু এয়া গাজ বনাব লৈছোঁ আৰু আপোনালোকে চাই কেনেকুৱা পালে জানিব আৰু যোনসকল নতুন হয় সকলোৱে চেনেলটি ছাবস্ক্ৰাইব কৰি দিব আগবাঢ়ি যোৱাত সহায় কৰিব আৰু এতিয়া বৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু ওপৰত মিস্ত্ৰীয়ে কাম কৰি আছে আৰু মানে ঘৰটো আকৌ আৰম্ভ কৰিছোঁ বনাবৰ কাৰণে আৰু লগতে মোৰ গাটো ভাল নাছিলে সেইটো কাৰণে গোটেই ভিডিঅ' দিয়া নাই আজিৰ পৰা ষ্টাৰ্ট কৰিছোঁ আপোনালোকে চাই কেনেকৈ জনাব বলক ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যাওঁ আজিৰ দিনটো কি কৰোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ চাই কেনেকৈ পালে জনাব বাই বাই আৰু এয়া ঘৰ কামত লাগি আছে গিঠি বালি সকলোবোৰ ওপৰতে আনি লৈছে সিহঁতে আৰু ইমানেই গৰম পৰিছে ওপৰত ঠাই এটুকুৰা নাই এই কাষত ছাইডত মানে শিলিখা গছ এজোপা আছে তাতে বহি চাহ খাব লৈছে এতিয়া প্ৰায় 11 বাজিছে মই কাপোৰবিলাক ইয়াতে ছাইডত মেলি ৰাখিছোঁ তলত মেলিবলৈ জেগা নাই সেইটো কাৰণে আৰু কেনেকৈ যে কাম কৰিছে ইমান গৰমত ভাবিবই নোৱাৰি কি বনাইছা? অঁ মেকানিকেল দিছা মোক ফটো কওক মজা এখন দামফা খুলিলা এখন ব্লু কালাৰ দামফা খুলিলা কি হয় অঁ দামফা ঢাকনি কেনে খুলিলা আকৌ বনাবা এইটো কি হয় এইটো কি হয় এইটো কি হয় এইটো কি কোৱা স্কু স্কু ড্ৰাইভাৰ এই নটবিলাক খুচিব দেই এই বস্তু এইটো এটা কি হয় itu beti বেটেই নহয় নহয় ইয়াত থৈ লোৱা ইয়াত কেইটা আছে ন 1 2 3 অঁ তিনিটা আছে অঁ খুলি কি কৰিবা হাউচটো কি কৰিলা হাউচটো যে একদম টকলা কৰিব লাগে beti bisa mau হে house itu khuli কেইটা খুলিলা এইটো moi oke bye মই নাই খোলা oi oh iya sini bye oke bye beti gua tuh khuli dile ga hello আৰু দামা কি কৰিলা এইটো কেনে খুলিছা এইটো চকা মাৰে চকা অঁ এইটো ঢাকনি দিয়া মুখত নহয় অ' মুখত নহয়
আৰু এতিয়া সন্ধিয়া হৈ গ'ল। ভিডিঅ'টো ইমানতে সামৰিছোঁ। বেটীৰ লগত অলপ ওলাই আহিলোঁ, অলপ বজাৰ কৰিবলৈ আছে সেইটো কাৰণে। আৰু সকলোৱে চাই ভিডিঅ'টো কেনেকুৱা পালে, দিনটো তেনেকৈ পাৰ হ'ল। আকৌ এটা নেক্সট ভিডিঅ' লৈ আহিম। এতিয়া বাই বাই অল।